2 নম্বৰটো চোৱা তলত দিয়া চিত্ৰবোৰলৈ মন কৰা ইয়াতে আমাক এটা চতুৰ্ভুজ দিয়া আছে যেহেতু চাৰিডাল বাহু আছে এইটো এটা চতুৰ্ভুজ এইটো চোৱা এটা 1 2 3 4 5 গতিকে এইটো পঞ্চভুজ 1 2 3 4 5 6 এইটো হ'ল আমাৰ ষড়ভুজ 1 নম্বৰটো কি দিয়া আছে 1 নং চিত্ৰত ABCD চতুৰ্ভুজত B শীৰ্ষবিন্দুৰ পৰা মাত্ৰ এডাল কৰ্ণ আঁকিব পাৰি মানে এই যেটো B শীৰ্ষবিন্দু আছে এই শীৰ্ষবিন্দুটোৰ পৰা আমাৰ এডালহে কৰ্ণ আমি আঁকিব পাৰো কাৰণ এইডালৰ পৰা আমি এনেকৈ দিব নোৱাৰো কৰ্ণ হলে আমাৰ এনেকৈ যাব লাগিল যেহেতু এতে আৰু কোনো আমাৰ বিন্দু নাই হেকাৰণে আমি এডালহে আঁকিব পাৰিম তাৰ পিছত দিয়া আছে 2 নং চিত্ৰত ABCDE পঞ্চভুজত B শীৰ্ষবিন্দুৰ পৰা মাত্ৰ দুডাল কৰ্ণ আঁকিব পাৰিম এইটো হ'ল আমাৰ এটা পঞ্চভুজ পঞ্চভুজৰ যেটো এই B বিন্দু আছে B শীৰ্ষবিন্দুটোৰ পৰা আমি দুডাল কৰ্ণ আঁকিব পাৰিম এডাল কৰ্ণ BE আনডাল কৰ্ণ হ'ল BD তাৰ পিছত আছে 3 নং চিত্ৰত ABCDEF ষড়ভুজত B শীৰ্ষবিন্দুৰ পৰা মাত্ৰ তিনিডাল কৰ্ণ আঁকিব পাৰিম এইটো হ'ল আমাৰ ষড়ভুজ যেহেতু ছডাল বাহুৰে গঠিত গতিকে আমি ষড়ভুজ বুলি এটোক জানো ইয়াতে চোৱা এই যেটো B বিন্দু আছে এই B বিন্দুটোৰ পৰা তিনিডাল কৰ্ণ আঁকিব পাৰি এডাল হ'ল BD এডাল BE আৰু এডাল হ'ল BF ইয়াতে আৰু বেলেগকৈ কৰ্ণ আমি আঁকিব যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনে হলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিঅৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব নোৱাৰো এতিয়া কি দিয়া আছে চতুৰ্ভুজৰ এটা শীৰ্ষবিন্দুৰ পৰা আঁকিব পৰা কৰ্ণৰ সংখ্যা 1 তাৰ মানে চতুৰ্ভুজৰ এটা শীৰ্ষবিন্দুৰ পৰা আমি এডালে কৰ্ণ আঁকিব পাৰো পঞ্চভুজৰ এটা শীৰ্ষবিন্দুৰ পৰা আঁকিব পৰা কৰ্ণৰ সংখ্যা 2 তাৰ মানে চতুৰ্ভুজত আমি এডাল কৰ্ণ আঁকিব পাৰো পঞ্চভুজৰ যিকোনো শীৰ্ষবিন্দুৰ পৰা আমি দুটা আমি কৰ্ণ আঁকিব পাৰো ষড়ভুজৰ এটা শীৰ্ষবিন্দুৰ পৰা আঁকিব পৰা কৰ্ণৰ সংখ্যা 3 সপ্তভুজত এটা শীৰ্ষবিন্দুৰ পৰা কেইটা কৰ্ণ আঁকিব পাৰি চতুৰ্ভুজত যদি এডাল আমি কৰ্ণ আঁকিব পাৰো পঞ্চভুজত আমি দুডাল কৰ্ণ আঁকিব পাৰো আৰু ষড়ভুজত যদি আমি তিনিডাল কৰ্ণ আঁকিব পাৰো তেতিয়া হলে সপ্তভুজত আমি কেইডাল পাৰিম চাৰিডাল কৰ্ণ আমি আঁকিব পাৰিম ঠিক আছে এতিয়া আমাক কি দিয়া আছে n বাহুযুক্ত বহুভুজত এটা শীৰ্ষবিন্দুৰ পৰা কেইটা কৰ্ণ আঁকিব পাৰি তো তাৰে কাৰণে আমি কি জানিব লাগিব ইয়াতে দিয়া আছে চতুৰ্ভুজ মানে কি আমাৰ চতুৰ্ভুজত কেইডাল আছে আমাৰ বাহু চাৰিডাল বাহু তো চাৰিডালৰ পৰা আমি এডাল বাহু আমি কি কৰিম বিয়োগ কৰি আমি কি পাম চতুৰ্ভুজত আমাৰ বাহু হ'ল চাৰিডাল বাহুৰ পৰা আমি তিনিডাল আমি কি কৰিম বিয়োগ কৰিলে আমি এডাল পাম তাৰ পিছত পঞ্চভুজৰ ক্ষেত্ৰত চোৱা পঞ্চভুজত বাহু কেইডাল 5ডাল তো আমাৰ কি কৰিম 5ৰ পৰা আমি 3 বিয়োগ কৰিম মানে 5 - 3 কিমান পাম 2 পাম ঠিক তেনেদৰে ষড়ভুজত চোৱা কিমান 6ডাল বাহু তাৰ পৰা আমি 3ডাল বিয়োগ কৰিলে কি পাম 3 পাম সপ্তভুজত কিমান আছে 4ডাল বাহু সপ্তভুজত 7ডাল বাহু আছে 7ৰ পৰা 3 বিয়োগ কৰে কিমান পাম 4 পাম গতিকে আমাক দিয়া আছে n বাহুযুক্ত n মানে কি ইয়াতে 8 হ'ব পাৰে 9 হ'ব পাৰে 10 হ'ব পাৰে n যেটো আমি নাজানো গতিকে n - 3 হ'ব কাৰণ প্ৰত্যেকটা আমি কি কৰিছো বাহু কেইডালৰ পৰা আমি 3 মাইনাস কৰিছো গতিকে ইয়াতেও যেহেতু আমাক বাহু আমাক n বুলি দিয়া আছে n ৰ পৰা আমি 3 মাইনাস কৰিম এতিয়া 3 নম্বৰটো চোৱা তলত দিয়া তালিকা আৰু n = 1 2 3 4 5ৰ বাবে দিয়া মানবোৰৰ সংখ্যা তলত দিয়া হৈছে স্থানে কি সজোৱা nতম পদটো লিখা তো ইয়াতে প্ৰথমটো চোৱা ইয়াতে আমাক n ৰ মান দিয়া আছে 1 2 3 4 5 আৰু ইয়াতে আমাক মান দিয়া আছে 1 4 9 16 ইয়াতে আমাক n যুক্ত পদটোৰ মান উলিয়াব দিছে গতিকে চোৱা 1 ইয়াতে আমাৰ কি হৈছে স্কয়াৰ হৈছে 2 2 গুণ 4 3 3 গুণ 9 4 4 গুণ 16 5 5 গুণ 25
ইয়াতে হ'ব 25 গতিকে এইটো যেহেতু আমাৰ n স্কয়াৰত হৈছে n যুক্ত পদৰ কাৰণে কি হ'ব n স্কয়াৰ হ'ব তাৰ পিছত বি নম্বৰটো চোৱা n ৰ মান আমাক দিয়া আছে আৰু এইবিলাক চোৱা ইয়াতে কি আছে 1 ইয়াতে আছে আমাৰ 4 গতিকে আমি এইটো কেনেকৈ গম পাম কি কৰিছে ইয়াতে 5 n + 1 যদি আমি কৰো কি হ'ব 3 * 1 + 1 ইয়াতে চোৱা 3 * 2 + 1 7 হ'ব গতিকে এই তোমাৰ কেনেকৈ হৈছে 5n + 1 গতিকে 3 ৰ লগত n ৰ মান এবাৰ 1 বহুৱাই চোৱা 3 × 3 1 যোগ কৰা 4 আকৌ আমি n ৰ মান এবাৰ 2 বহুৱাই চাও 3 × 2 = 6 1 যোগ কৰা 7 ইয়াতেও চোৱা 3 × 3 = 9 1 যোগ কৰিলে 10 এবাৰ 4 বহুৱাম n ৰ ঠাইত 3 × 4 = 12 1 যোগ কৰিলে 13 দে 5 বহুৱাম চোৱা 3 × 5 = 15 1 যোগ কৰা 16 এটো হল আমাৰ 16 এটা n আছে n ৰ ঠাইত কি হ'ব আমাৰ 5n + 1 যেটো n ৰ মান আমি নাজানো গতিকে 5n + 1 তাৰ পিছত c2 চোৱা n ৰ মান দিয়া আছে আমাক কি সুধিছে nতম পদটো আমাক সুধিছে ইয়াতে কি হৈছে চোৱা 1 আছে 8 ইয়াতে আকৌ 2 আছে 10 3 আছে 12 ইয়াতে আমাৰ 6 আছে এই ঠাইত আমাক উলিয়াব দিছে ইয়াতে চোৱা ইয়াতে আমাক সুধিছে যে nতম পদটো কি হ'ব nতম পদটো ইয়াতে কি হৈছে এইখিনি কৰি আমি কি গম পাইছো যে এটা হৈছে আমাৰ 2 * n + 3 এইটো সূত্ৰ যদি আমি কৰি চাও তেতিয়া হলে আমি পাই যাম চোৱা এক নম্বৰটো চোৱা n ৰ মান যদি আমি ইয়াতে 1 ধৰো কি হ'ব 1 + 3 কিমান হল 4 হল এতিয়া 2 ৰ লগত 4 টো পূৰণ কৰা কিমান হ'ব 8 যদি n ৰ মান আমি 2 ধৰো ইয়াতে 2 ধৰিলে কি হ'ব 2 + 3 কিমান হল 5 হল 5 × 2 = 10 n ৰ মান 3 ধৰি চোৱা 3 + 3 = 6 হল 6 × 2 = 12 n ৰ মান 4 ধৰো 4 + কিমান 3 4 ৰ লগত 3 আমাৰ যোগ কৰিলে কিমান হ'ব 7 7 × 2 = 14 এতে 5 টো চোৱা এই n ত 5 বহুৱাই 5 ৰ লগত 3 আমি যদি যোগ কৰো কিমান হ'ব 8 আৰু 8 × 2 = 16 এতিয়া 6 ত কি হ'ব n ৰ মান 6 বহুৱালে 6 + 3 কিমান হল আমাৰ 9 আৰু 9 × 2 = 18 এটা হ'ব আমাৰ 18 আৰু nতম পদটো হ'ব 2 * n +